নমস্কার, আপোনালোকে চাই আছে ই নিউজ এনি ষ্টুডিঅ'ত। মই দীপানিতা আৰু এই মুহূৰ্তত লৈ আহিছো এটা বিশেষ খবৰ। জনপ্ৰিয় ৰিয়েলিটি শ্ব' ছনি টিভিৰ কন বনেগা কৰোড়পতি, এই কন বনেগা কৰোড়পতিত গৈ সাধাৰণতকৈও সাধাৰণ মানুহে নিজৰ ভাগ্যৰ বলত কোটিপতি হয়। কিন্তু এইবাৰ আপোনাৰ ভাগ্য নহয়, এইবাৰ মাত্ৰ 100 টকা। সেই 100 টকাৰে আপুনি পৰিৱৰ্তিত হ'ব কোটিপতিলৈ। আমি জনাই আছো এই মুহূৰ্তত ই নিউজ এনি দৰ্শকলক এই বিশেষ খবৰটি। মাত্ৰ 100 টকা আৰু আপুনি ৰূপান্তৰিত হ'ব, পৰিৱৰ্তিত হ'ব কোটিপতিলৈ। কন বনেগা কৰোড়পতি নহয়, এইবাৰ আপুনি অন্য এক উপায়েৰে কোটিপতি হ'ব পাৰিব। পুনৰবাৰ জনাইছো, সাধাৰণতকৈও সাধাৰণ মানুহে জনপ্ৰিয় ৰিয়েলিটি শ্ব' কন বনেগা কৰোড়পতিত গৈ কোটিপতি হৈ আহে। কিন্তু আপুনি কন বনেগা কৰোড়পতিত যাব নালাগে, এইবাৰ মাত্ৰ 100 টকা। মাত্ৰ 100 টকা আপুনি দিনে জমা কৰক, আপুনি ৰূপান্তৰিত হ'ব কোটিপতিলৈ। মই জনাই আছো ই নিউজ এনি দৰ্শকলক এই মুহূৰ্তৰ এই খবৰটি। প্ৰতিদিনে 100 নহ'লে 200 টকাকৈ জমা কৰিব লাগিব। মিউচুৱেল ফাণ্ডৰ SIPৰ জৰিয়তে আপুনি হ'ব পাৰিব কোটিপতি। দিনে মাত্ৰ 100 নহ'লে 200 টকাকৈ জমা কৰক। যদিহে আপুনি 100 টকাকৈ জমা কৰে, তেনেহ'লে 30 বছৰৰ ভিতৰত আপুনি ৰূপান্তৰিত হ'ব কোটিপতিলৈ। যদি আপুনি দিনে 200 টকাকৈ জমা কৰে, তেনেহ'লে আপুনি 30 বছৰৰ ভিতৰত 200 কোটিৰ মালিক হৈ পৰিব। আমি জনাই আছোঁ, যদিহে আপোনাৰ বয়স 25 বছৰ, তেন্তে আপুনি 100 টকাকৈ সঞ্চয় কৰক, SIPত বিনিয়োগ কৰক, অৰ্থাৎ মাহে 3000 টকা। আপুনি এই বিনিয়োগবোৰ 30 বছৰলৈ অব্যাহত ৰাখক আৰু 30 বছৰ পিছত আপুনি ৰূপান্তৰিত হ'ব কোটিপতিলৈ। আমি জনাই আছোঁ এই মুহূৰ্তত এই খবৰটি। এইবাৰ ৰিয়েলিটি শ্ব' কন বনেগা কৰোড়পতিত আপোনাৰ যোৱাৰ কোনো প্ৰয়োজন নাই। এইবাৰ মাত্ৰ 100 টকা, মাত্ৰ 100 টকা আপুনি মিউচুৱেল ফাণ্ডৰ SIPৰ জৰিয়তে জমা কৰক আৰু 30 বছৰ পিছত আপুনি পৰিৱৰ্তিত হওক কোটিপতিলৈ।